বৰপেটাত এতিয়া বলিছে নিৰ্বাচনী বঁটা কিন্তু এয়া কোনো লোকসভা বিধানসভা বা পৌৰসভাৰ নিৰ্বাচন নহয় এয়া বৰপেটা সত্ৰৰ নিৰ্বাচন বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়াকে ধৰি আঠাইশ গৰাকীকৈ পৰিচালনা সমিতিৰ মেম্বাৰৰ নিৰ্বাচন মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্থাপিত ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰ পোন্ধৰশ পাঁচ শকত অৰ্থাৎ পোন্ধৰশ তেৰাশী খ্ৰীষ্টাব্দত মহাপুৰুষ গুৰুজনাই এই সত্ৰখন প্ৰতিষ্ঠা কৰিছিল পিছলৈ এই সত্ৰখনৰ সত্ৰাধিকাৰৰ দায়িত্ব মহাপুৰুষ গুৰুজনাই শ্ৰী শ্ৰী মথুৰাদাস বুঢ়াহাটাৰ হাতত অৰ্পণ কৰে আৰু মথুৰাদাস বুঢ়াহাটাই বৰপেটাৰ সমাজ জীৱনত বহুকেইটা নীতি নিয়ম কৰি থৈ গৈছে সেইমতেই এতিয়াও বৰপেটাৰ সমাজখন পৰিচালিত হৈ আছে বৰপেটা সত্ৰৰ পিছৰ সত্ৰাধিকাৰকসকলক সত্ৰীয়া বুলি কোৱা হয় আৰু মথুৰ দাস বুঢ়াহা বৈকুণ্ঠগামী হোৱাৰ পিছত সমূহ ভকতে মত বিনিময়ৰ দ্বাৰা বা মৌখিক ভোটৰ দ্বাৰা সত্ৰ পৰিচালনা সমিতিৰ সম্পাদক সদস্যসকল নাইবা ডেকা সত্ৰীয়া আৰু বুঢ়া সত্ৰীয়াৰ নিৰ্বাচন অনুষ্ঠিত কৰিছিল তেনেকৈ চলি আছিল কিন্তু কেইজনমান লোকে বৰপেটা সত্ৰৰ সম্পত্তি নিজৰ নামত কৰিবলৈ এক চক্ৰান্ত কৰাৰ প্ৰতিবাদত তেতিয়াৰ কলিকতাত অসম উপত্যকাৰ মুখ্য ন্যায়াধীশৰ ওচৰত এখন আবেদন কৰে আৰু প্ৰায় তেইছটা বছৰ ধৰি এই গোচৰ চলাৰ পিছত ঊনৈছশ পঞ্চত্ৰিছ চনত মহেন্দ্ৰ নাথ দাস আৰু জগদীশ চন্দ্ৰ মেধি প্ৰমুখ্যে কেইজনমানক এখন সত্ৰৰ আঁচনি প্ৰস্তুত কৰিবলৈ চিকে সুন্দৰ চাহাবে নিৰ্দেশ দিয়ে আৰু সেইমতে এখন আঁচনি প্ৰস্তুত কৰা হয় আৰু সেই আঁচনিমতেই এতিয়ালৈকে বৰপেটা সত্ৰৰ সত্ৰ পৰিচালনা সমিতি আৰু ডেকা সত্ৰীয়া আৰু বুঢ়াসত্ৰীয়া নিৰ্বাচন অনুষ্ঠিত হৈ আহিছে এইবেলিও বৰপেটা সত্ৰৰ পৰিচালনা সমিতিৰ সদস্য নিৰ্বাচন আৰু বুঢ়াসত্ৰা নিৰ্বাচন অহা ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব সেইমতে তেওঁলোকক নিৰ্বাচন কৰাৰ কাৰণে গণতান্ত্ৰিক পদ্ধতিৰে ভোটদান প্ৰক্ৰিয়াৰে তেওঁলোকক নিৰ্বাচন কৰা হ'ব বৰপেটা সত্ৰত প্ৰায় পোন্ধৰটা সমষ্টি পোন্ধৰটা সমষ্টি আছে আৰু সেই পোন্ধৰটা সমষ্টিৰ পৰা আঠাইছজনকৈ সদস্য নিৰ্বাচন কৰা হ'ব ঠিক তেনেধৰণে বুঢ়াসত্ৰীয়া পদতো আমাৰ ভোটাৰসকলে ভোটদান কৰি বুঢ়া সত্ৰীয়াক নিৰ্বাচন কৰিব এতিয়া প্ৰশ্ন হ'ল যে ভোটদান কোনে কৰিব বৰপেটা সত্ৰত যিসকলৰ ভাগ আছে অৰ্থাৎ যিসকলে বৰপেটা সত্ৰত দৰ কৰ দি তেওঁলোকে নিয়মিত সেৱাই কাৰ্যসমূহ কৰে তেওঁলোকৰহে বৰপেটা সত্ৰত ভাগ থাকে এতিয়ালৈকে বৰপেটা সত্ৰত এই বেলি ভোটাৰৰ সংখ্যা আঠ হাজাৰ চাৰিশ দহজন আৰু এই আঠ হাজাৰ চাৰিশ দহজন ভোটাৰে বুঢ়া সত্ৰীয়া আৰু সত্ৰ পৰিচালনা সমিতিৰ সদস্যসকলক নিৰ্বাচিত কৰিব